নমস্কাৰ বন্ধুসকল মুখ্যমন্ত্ৰীৰ মহিলা উদ্যমিতা অভিযানৰ অধীনত বিজনেছ প্লান ফৰ্মবিলাক কিদৰে ফিলআপ কৰিব গোটেইখিনি তথ্য ভিডিঅ'টোত ফিলআপ কৰি দেখুৱাম। প্ৰথম প্লানটো হৈছে এগ্ৰিকালচাৰ, নেক্সট অন্য এখন ফৰ্ম আছে, এইখন হৈছে ডায়েৰী, ইয়াৰে পিছত নেক্সটখন আছে ফিচাৰী। তেনেকুৱাকৈ গোটেইকেইখন ফৰ্মত কিদৰে ফিলআপ কৰিব লাগিব দেখুৱাম। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু যদি প্ৰথমবাৰৰ বাবে চেনেলটো চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ওচৰত থকা বেল বাটনটো দবাই ৰাখিবলৈ নাপাহৰিব। ইয়াতে ফৰ্মখনৰ প্ৰথম নামটো লিখিব লাগিব, নেম অফ দ্য এণ্টাৰপ্ৰেনাৰ SHG মেম্বাৰ, অৰ্থাৎ সেল্ফ হেল্প গ্ৰুপ মেম্বাৰৰ নামটো, অৰ্থাৎ আপোনাৰ নামটো ইয়াতে লিখিব লাগিব, কেপিটেল লেটাৰত লিখিব। আৰু এই PDFটো আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেলত গৈ পেলাই বা ৱেবছাইটত গৈ পেলাই প্ৰিণ্ট আউট উলিয়াই ল'ব পাৰিব। নেক্সট হৈছে সেল্ফ হেল্প গ্ৰুপ MIS কোড, যিটো গ্ৰুপৰ MIS কোড আছে সেইটো ইয়াতে লিখি দিব। নেক্সট হৈছে কাৰেণ্ট ইকনমিক ষ্টেটাছ, ইয়াতে ফিলআপ কৰিব। ইয়াৰ পিছত কাৰেণ্ট ইনকাম ৰেছ পাৰ এনাম, অৰ্থাৎ এবছৰত আপোনাৰ ইনকাম কিমান হয় সেইটো ইয়াতে লিখিব লাগিব। নেক্সট হৈছে নেম অফ দ্য বিজনেছ হুইচ ইজ বিং প্লেন টু ষ্টাৰ্ট অৰ এক্সপাণ্ড, যদি অলৰেডি বিজনেছ আছে সেইটো কিদৰে এক্সপাণ্ড কৰাব বা বঢ়াব, আৰু বা যদি নতুনকৈ ষ্টাৰ্ট কৰিছে তেনেহ'লে সেই বিজনেছৰ নামটো ইয়াতে লিখিব লাগিব। ইয়াৰ পিছত টাইপ অফ বিজনেছ আছে, প্ৰডাকশ্যন হয় নে ছাৰ্ভিচৰ হয় নে ট্ৰেডিং হয়, এইটো ইয়াতে টিক কৰিব লাগিব। যদি প্ৰডাকশ্যন হয় তেনেহ'লে প্ৰডাকশ্যনত কৰিব, আৰু যদি ছাৰ্ভিচ ছেক্টৰ হয় তেনেহ'লে ছাৰ্ভিচ ইয়াতে টিক কৰিব। তেনেকুৱাকৈ নেম অফ দ্য ৰ মেটেৰিয়েলছ, প্ৰথমটো দিয়া আছে চিড, যিহেতু এগ্ৰিকালচাৰ হয়, বীজ কিনাৰ কাৰণে কেজি, ইউনিট প্ৰাইচ, অৰ্থাৎ 1 কেজিত কিমান দাম ইয়াতে লিখিব লাগিব। ছাপ'জ 1 কেজিত যদি 100 টকাকৈ হয় তো ইয়াতে 100 লিখি দিব। তাৰপিছতে এইফালে ইউনিট ৰিকুৱাৰ্ড, কিমান কেজি লাগিব, ছাপ'জ 50 কেজি লাগিব, তো 50 কেজি ইনটু 100, তো তেনেকুৱাকৈ ইয়াতে টোটেল এইটো মাল্টিপ্লাই কৰি দিব, 100 ইনটু 50 কৰি দিলে এইটো আমাৰ 5000 আহিব। ঠিক আছে, ইয়াতে 5000 হৈ গ'ল। নেক্সট দিয়া আছে ফাৰ্টিলাইজাৰ বা মেনাৰ, এইটো কেজি, সাৰ কিমান কেজি লাগিব, ইউনিট প্ৰাইচ, ছাপ'জ 1 কেজি যদি 50 ৰুপিজ হয় তো ইয়াতে 50 লিখিব, আৰু কিমান কেজি লাগিব এইফালে সেইটো লিখি দিব। ছাপ'জ 20 কেজি হয় তেতিয়া এই দুইটা পূৰণ কৰি পেলাই এইফালে এইটো টোটেল কৰি লিখিব। এনেকুৱাকৈ অন্যান্য এই ডিটেইলছবিলাক লিখিব, কিমান ইউনিট প্ৰাইচ হয় আৰু এইফালে কিমানটা লাগে সেইটো, আৰু পিছত দুইটা পূৰণ কৰি পেলাই এইফালে টোটেল কৰি লিখিব। আদাৰ্ছ অন্যান্য খৰচ কিমান হ'ব তেনেকুৱাকৈ ইয়াতে লিখিব। লিখি পেলাই ইয়াতে যিখিনি হ'ব এই গোটেইখিনি ইয়াতে টোটেল কৰি লিখিব লাগিব। টোটেল ইনভেষ্টমেণ্ট কিমান হ'ব, তো টোটেল ইনভেষ্টমেণ্টটো ছাপ'জ ইয়াতে আপোনাৰ 13,000 হৈ গ'ল, 13,000 হৈ গ'ল। ঠিক আছে, তেতিয়া ইয়াতে গভমেণ্টৰ ফালৰ পৰা মুখ্যমন্ত্ৰীৰ মহিলা উদ্যমিতা আঁচনিৰ অধীনত 10,000 প্ৰভাইড কৰিব, আৰু এইফালে আমাৰ যিহেতু 13,000 হৈছিলে 3,000টো নিজে কণ্ট্ৰিবিউট কৰিব লাগিব। তো টোটেল এইফালে 13,000 হৈ গ'ল, 13,000। তেনেকুৱাকৈ মিলাব এইখিনি। ইয়াৰ পিছতে প্ৰডাক্ট এক্সপেক্টেড প্ৰডাকশ্যন কিমান কেজি হ'ব, এভাৰেজ চেল প্ৰাইচ ৰেছ, আৰু টোটেল চেলছ টাৰ্ণ, অৰ্থাৎ কিমান আপোনাৰ এই বিজনেছটোৰ পৰা লাভ হ'ব, এইখিনি প্ৰিডিকশ্যন কৰি পেলাই টোটেল কৰিব লাগিব। এক্সপেক্টেড এডিশ্যনেল ইনকাম পাৰ ইয়াৰ, আৰু আপোনাৰ প্ৰফিট কিমান হ'ব এইখিনি ইয়াতে লিখিব লাগিব। ঠিক আছে, তো ইয়াৰে পিছত ছাবমিটেড বাই, ইয়াতে আপোনাৰ চাইন লাগিব, এইখিনিত চাইন কৰি দিব। ছিগনেচাৰ অফ দ্য সেল্ফ হেল্প গ্ৰুপ মেম্বাৰ, আৰু ইয়াতে ভেৰিফাই কৰিব ব্লক কোঅৰ্ডিনেটৰ নেম, এইখিনি অফিচিয়েলি কাম হ'ব। ঠিক আছে, এপ্ৰুভ ৰেজেক্ট কমেণ্ট, এইখিনি গভমেণ্টৰ ফালৰ পৰা কৰিব, ইয়াতে আপোনাৰ চাইনটো কৰিব লাগিব। নেক্সট প্লানটো হৈছে বিজনেছ প্লান ডায়েৰী, একেই হয়। প্ৰথম পাৰ্টটোত ইয়াতে সেল্ফ হেল্প গ্ৰুপ মেম্বাৰৰ নেমটো লিখিব লাগিব, ইয়াতে কেপিটেল লেটাৰত নামটো লিখি দিব। নেক্সট MIS কোড, সেল্ফ হেল্প গ্ৰুপৰ যিটো MIS কোড হয় এইটো ইয়াতে লিখিব। নেক্সট কাৰেণ্ট ইকনমিক এক্টিভিটি, কাৰেণ্ট ইনকাম পাৰ এনাম, প্ৰতি বছৰ ইনকাম কিমান হয়। নেম অফ দ্য বিজনেছৰ নামটো লিখিব লাগিব। তাৰপিছতে ইয়াতে ফিড, কিমান ফিড লাগিব। নেক্সট মেডিচিন, হোমমেড ফিড, মেডিকেল ছাপোৰ্ট কিমান লাগিব, তেনেকুৱাকৈ এইফালে ইউনিট প্ৰাইচ আৰু এইফালে কিমান ইউনিট লাগিব, সেই দুইটা ইনটু কৰি পেলাই এইফালে টোটেল কৰি লিখিব। আৰু লিখি পেলাই টোটেল যিমান হ'ব তাৰ পৰা 10,000 গভমেণ্টৰ ফালৰ পৰা প্ৰভাইড কৰিব, আৰু বাকী যিখিনি তাতকৈ বেছি খৰচ হ'ব সেইখিনি ইয়াতে লিখি দিব। ঠিক আছে, তেনেকুৱাকৈ এইখন ফিলআপ কৰিব লাগিব। ইয়াৰ পিছতে ইয়াতে আপোনাৰ ছিগনেচাৰ লাগিব সেল্ফ হেল্প গ্ৰুপ মেম্বাৰৰ। গোটেইকেইখন
বিজনেছ প্লান তেনেকুৱা হয়। নেক্সট ওৱান হৈছে ফিচাৰী। ইয়াতো প্ৰথমতে নেম অফ দ্য এণ্টাৰপ্ৰনাৰ অৰ্থাৎ ছেল্ফ হেল্প গ্ৰুপ মেম্বাৰৰ নামটো লিখিব লাগিব। নেক্সট MIS কোডটো লিখিব লাগিব ছেল্ফ হেল্প গ্ৰুপৰ। নেক্সট কাৰেণ্ট ইকনমিক এক্টিভিটি, ইনকাম কিমান হয় প্ৰতি বছৰে। বিজনেছৰ নামটো লিখিব লাগিব ইয়াতে, যিটো ষ্টাৰ্ট কৰিব বা এক্সপাণ্ড কৰিব বিচাৰিছে। নেক্সট টাইপ অফ বিজনেছ, এইটো প্ৰডাকশ্যন হ'বনে, ছাৰ্ভিচ হ'বনে, ট্ৰেডিং হ'ব, এইটো প্ৰডাকশ্যনতে হ'ব। এৰিয়া অফ দ্য পণ্ড এভেইলেবল, কিমান এৰিয়া হয় পুখুৰীটোৰ মাছ ইয়াতে পোহাৰ বাবে। তাৰপিছতে মাছৰ পোৱালি ইউনিট প্ৰাইচ কিমান লাগিব, টোটেল কষ্ট। নেক্সট আহিলে মেডিচিনত কিমান প্ৰাইচ হ'ব, কিমান লাগিব, দুয়োটা ইনটু কৰি পেলাই ইয়াতে টোটেল কষ্ট। তেনেকুৱাকৈ গোটেইখিনি টোটেল লিখিব লাগিব। নেক্সট প্লানটো হৈছে গড ব্ৰিডিং ইউনিট, একেই হয় ফিল আপ কৰা প্ৰচেছটো। যদি কিবা অসুবিধা পায় ফিল আপ কৰোঁতে তেনেহ'লে কমেণ্ট বক্সত কমেণ্ট কৰিব, মই এইখিনি বুজাই দিবলৈ চেষ্টা কৰিম। ধন্যবাদ।